আইসিসি বিশ্বকাপ ক্রিকেটৰ ফাইনেলত আজি ভাৰতে মুখামুখি হ'ব পাঁচবাৰকৈ চেম্পিয়ন অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে। আৰু অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে মেচখনলৈ ইতিমধ্যে উৎকণ্ঠিত হৈ পৰিছে সমগ্ৰ দেশবাসী আৰু উৎকণ্ঠিত হৈ পৰিছে প্ৰত্যেকজন ক্ৰীড়াপ্ৰেমী। বিশেষকৈ ক'ব বিচাৰিম যদি ভাৰতে এইবাৰ বিশ্বকাপত কিন্তু ঘৰুৱা মাটিত অদমনীয় প্ৰদৰ্শন আগবঢ়াইছে। এখনৰ পিছত আনখন মেচত জয়লাভ কৰাৰ পিছতে ভাৰতে ছেমি ফাইনেলত নিউজিলেণ্ডক পৰাস্ত কৰাৰ পিছত ফাইনেলত প্ৰৱেশ কৰিছে। ঠিক একেদৰে চাব যায় অষ্ট্ৰেলিয়া দলটোৱে ছেমি ফাইনেলত যিহেতু দক্ষিণ আফ্ৰিকা পৰাস্ত কৰাৰ পিছতে ফাইনেলত প্ৰৱেশ কৰিছে। আৰু এই মুহূৰ্তত মই গুৱাহাটী মহানগৰী জনতা ভৱনত উপস্থিত আছো। জনতা ভৱনৰ ফিল্ডৰ একাংশ ক্ৰিকেটাৰ আছে, তেওঁলোকৰ সৈতে আমি কথা পাতিব বিচাৰিম। আচলতে তেওঁলোকে কি বিচাৰিছে, খেল কেনেদৰে উপভোগ কৰিব তাকে আমি জানিবলৈ বিচাৰিম। আজি মেচ কি কেনেকুৱা হ'ব বুলি ভাবে আৰু কাক ছাপোৰ্ট কৰিব? অলৱেজ ইণ্ডিয়া, মেচটো ঠিকেই আছে, আপোনাৰ ভালেই চলিব বুলি ভাবিছোঁ। যিহেতু বাকী দহখন এঘাৰখন মেচটো ইণ্ডিয়া ভালেই জিকিলে, ভাল ৰান ৰেটত জিকিলে, আপোনাৰ ভাল উইকেটত জিকিলে। তো আজিও সেইটোৱে বিচাৰোঁ, ভালকৈ খেলক। রোহিত, কোহলি, গিল গোটেকজনে ভালকে খেলক। সামি, মোহাম্মদ সামি, বুমরা, কার নাম কম, সকলে ভালকে খেলক, সেটাই আমি আশা করো। কিমান রান হওয়াটো বিচাৰে আজি ম্যাচখন? যদি ইন্ডিয়া ফার্স্ট ব্যাটিং করে কিমান রান হওয়াটো বিচাৰে? বা তেতিয়া আপুনি সবলে গলে অস্ট্রেলিয়া তো টাফ টিম হয়, টাফ টিম, কারণ ফার্স্ট দুখন হারি পেলানি পিছৰ এখন কিন্তু ভাল খেলিছে। তো সেইটো হিসাবত কবলে গলে আপনার যদি 50 ওভারত আমার ফার্স্ট ব্যাটিং করে তো ইন্ডিয়ায় কমসে কম 380+ টার্গেট দিব লাগিব। আৰু যদি ছেকেণ্ড বেটিংটো তেতিয়া কথা নাই, কিন্তু 380+ টাৰ্গেট লাগিব ইণ্ডিয়া। ছেকেণ্ড বেটিং হ'লে কিন্তু 200 ভিতৰত ৰখাব লাগিব, প্ৰথম মেচখন যেনেকৈ ৰখাইছিল 200 ভিতৰত ৰখাব লাগিব, 200-220 ভিতৰত ৰখাব লাগিব, সেইটো আশা আছে। ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইণ্ডিয়া অষ্ট্ৰেলিয়া কিন্তু সহজ নহ'ব ভাৰতৰ কাৰণে, কাৰণ চাব যায় প্ৰথম দুখন মেচ হাৰিলে, তাৰপিছত কিন্তু ভাল খেলিলে। আজি মেচখন কেনেকুৱা হ'ব বুলি ভাবে আৰু আৰু যিহেতু ইণ্ডিয়াক ছাপোৰ্ট কৰিবই আপোনালোকে, ঘৰুৱা মাটিত এবাৰ খেল হৈছে, ভাৰতে কেনেধৰণে প্ৰদৰ্শন আগবঢ়াব বিচাৰে আৰু তৃতীয় কাপ বিশ্বকাপ জয় কৰিব পাৰিবনে ভাৰতে? স্যার, প্রথম কথা হল কি, অস্ট্রেলিয়া এটা মানে 5-টাইম ওয়ার্ল্ড কাপ চ্যাম্পিয়ন টিম হয়, আর টিমটোর যোনটো আপোনাৰ তিনটা ইউনিট বেটিং, বোলিং, ফিল্ডিং, এটা টাফ ইউনিট হয়। বেসিক্যালি ইহঁতর যোনটো ফিল্ডিংত 30-40 রান ইজিলি সেভ করে দিয়ে। সো মই বিচাৰো এটলিষ্ট যেতিয়া ফাস্ট বেটিং কৰিব 380+ লাগে, কাৰণ আমাৰ যোনটো অপেনিং যোনটো কম্বিনেশ্যন, যোনটো ৰোহিত আৰু গিলৰ যোনটো কম্বিনেশ্যন, আৰু ৰোহিতে যোনটো ষ্টাৰ্ট যোনটো দিয়ে, সেই ষ্টাৰ্টটোৰ কাৰণে আমি ইণ্ডিয়া একচুৱেলি যিবোৰ মেচ এতিয়ালৈকে উইনিং যোনটো হৈ আছোঁ আমি জাষ্ট বিকজ অফ ৰোহিত, হা, আৰু যোনটো অপেনিং পাৰ্টনাৰশ্বিপৰ কাৰণে আমি জিকি আছোঁ। চ' সেইটো যদি ইণ্টেনশ্যন লৈ খেলে, ফাৰ্ষ্ট যদি গৈয়ে প্ৰথম 10 অভাৰত যদি এৰাউণ্ড 90-100 যদি ৰান আহি যায়, তেতিয়াহ'লে ইণ্ডিয়া ইজিলি জিকিব। ইণ্ডিয়া জিকাটো নিশ্চিত, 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 100% জিকিব। আৰু বলিং ইউনিটটো খুব ভাল কৰি আছে, এটলিষ্ট বুমৰা, ছামি স্পেচিয়েলি, আৰু কুলদীপৰ ভাল মানে বল পৰি আছে জাগাত। চ' সেইটো হিচাপত মই ভাবোঁ ইণ্ডিয়া ইজিলি এবাৰ ৱৰ্ল্ড কাপ জিকিব লাগে। কিন্তু এটা টাফ কম্পিটিশ্যন হ'ব, আমি ভাল এখন মেচ উপভোগ কৰিব পাৰিম আজি, সেইটো আমি চবেই বিচাৰোঁ। আমি খেলপ্ৰেমী হিচাপে আমি বিচাৰোঁ এখন ভাল খেল হ'ব লাগে। ছিংগল মেচ হ'লে মানে ছিংগল হেণ্ডেড মেচ হৈ গ'লে ভাল নালাগে, এখন কম্পিটিশ্যন হ'ব লাগে খেলৰ মাজত, যিহেতু ফাইনেল খেলিব গৈ আছে। আৰু 2011ৰ পিছত আমি 2023ত আজি এখন ফাইনেল দেখিবলৈ পাই আছোঁ, যদি ইণ্ডিয়া জিকিছিলে। ধন্যবাদ জ্ঞাপন কৰিছোঁ। মেচ কেনেদৰে উপভোগ কৰিবা আজি ছানডে, যিহেতু সকলো বন্ধ, মেচ কেনেকৈ উপভোগ কৰিবা আৰু কাৰ লগত ক'ত উপভোগ কৰিব লাগিছে, খেল ক'ত চাম? খেলটো ঘৰতে চাম, আপোনাৰ ঘৰতে চাম, মানে এতিয়া ইণ্ডিয়াই যিয়ে কৰে আৰু, ইণ্ডিয়াৰ ভালে খেলি আছে এতিয়া আৰু। ইণ্ডিয়া এতিয়া ৰোহিত শৰ্মা যদি 10 অভাৰো খেলি দিয়ে আমাৰ কাৰণে সেইখিনিয়ে বহুত, কাৰণ 10 অভাৰ খেলা মানে ৰোহিত শৰ্মা আমাৰ স্ক'ৰটো থাকিব, এইফালে বিৰাট কোহলি আহিবয়ে সহজতে। আৰু আমাৰ ক'ব লাগিলে আমাৰ অষ্ট্ৰেলিয়াতকৈ আমাৰ ষ্ট্ৰং বেছি আছে, কাৰণ বলিং লাইনআপৰ পৰা হওক বা হেৰিৰ পৰা, বেটিং লাইনআপৰ পৰা হওক, কাৰণ তাহাঁতৰ কিছুমান প্লেয়াৰৰ ফৰ্মত নাই ইমান, আমাৰ কিন্তু আপোনাৰ ইণ্ডিয়াৰ প্লেয়াৰবোৰ ফৰ্মতে আছে এতিয়া ভালেখিনি। কোনে ভাল খেলিব, ভাল কোনে খেলিব? আমুকটো লাগি আছে ইণ্ডিয়া অষ্ট্ৰেলিয়াৰ লগত বেছি ভাল খেলে আপোনাৰ ৰোহিত শৰ্মা আৰু কোহলি ভালে খেলে, আৰু কোহলিটো সদায় খেলি হয়, সেইটো কাৰণে বিচাৰোঁ আমি আৰু। ধন্যবাদ জ্ঞাপন কৰিছোঁ। মেচ কি হ'ব আজি, মেচ কেনেকুৱা হ'ব আৰু কোনে ভাল খেলিব? ইণ্ডিয়াই ভাল খেলিব আৰু। ইণ্ডিয়া ভাল খেলিব, কোনে ভাল খেলিব ইণ্ডিয়াৰ? বিৰাট কোহলি, ৰোহিত শৰ্মা। মেচখন আজি ভাল হ'ব যথেষ্ট, ৰান কিমান হ'ব বুলি ভাবে? ৰান 400-300 আপ হ'ব লাগে ইণ্ডিয়াৰ। ইণ্ডিয়া ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু একাংশ ক্ৰিকেট প্ৰেমী আছে, তেওঁৰ সৈতে আমি কৰিলোঁ, আমি কথা পাতিব বিচাৰিম। মেচখন কেনেকুৱা হ'ব আৰু যদি ইণ্ডিয়াক ছাপোৰ্ট কৰিব সকলোকে? 70-30 কোন ইণ্ডিয়া, 30 অষ্ট্ৰেলিয়া। আৰু অষ্ট্ৰেলিয়া কিন্তু সহজ নহ'ব পাঁচবাৰকৈ বিশ্ব চেম্পিয়ন, আৰু জিকিব চাব আপুনি, টছো জিকিব ইণ্ডিয়া। অষ্ট্ৰেলিয়া কিন্তু সহজ নহ'ব পাঁচবাৰকৈ বিশ্ব চেম্পিয়ন, আৰু আগৰ পৰা বহুত প্ৰেচাৰত, আৰু 10 নম্বৰলৈকে কিন্তু চাব যায় বেটছমেনে আছে, গম পাইছে, কিন্তু বহুত প্ৰেচাৰত আছে তেখেতে, আৰু আমাৰ বহুত ষ্ট্ৰং হৈ আছে না এই টিমটো, বহুত ষ্ট্ৰং হয় বলিং, বেটিং, ফিল্ডিং সবতে ষ্ট্ৰং হৈ আছে, তিনিটা ইউনিটে ষ্ট্ৰং হয়, সেইটো কাৰণে জিকিব আৰামছে, বিন্দাছ জিকিব। হোম গ্ৰাউণ্ডত খেল হোৱা মজা বেলেগ, আৰু স্পেক্টেটৰ থাকিব 1,30,000 দৰ্শক, 1,30,000 পিপল নিজৰে হয় চব, সেইটো কাৰণে ক্ৰাউডটো, ক্ৰাউডটো মেইন তো ক্ৰাউডে হয় আমাৰ, 60% ক্ৰাউডে জিকাই দিব, ক্ৰাউডে জিকাই দিব, মানে হোম গ্ৰাউণ্ডত ছাপোৰ্ট থাকিলে কিন্তু জয় জোহাটো মানে কম চান্স থাকে, সেইটোৱে আৰু। কিমান ৰান হোৱাটো বিচাৰে? চাওক ফাৰ্ষ্ট বেটিং ল'লে আপোনাৰ 270+ হ'ব, এভাৰেজ স্ক'ৰ 248 হয় তাৰে, এইটো গ্ৰাউণ্ডত 270+ হ'লে ভাল হয় আৰু,
সেকেন্ডত ডিউ আহি যায় অলপমান সো হেটো কারণে চান্স স্পিন বেশি হবো তেতিয়া আর ইন্ডিয়ার স্পিনার ভালো আর ধন্যবাদ জ্ঞাপন করেছো আর আজি যেহেতু ম্যাচখন সকল উৎকণ্ঠিত হয়ে আছে কারণ ভারত আর ভারতে আজি যেহেতু ফাইনালত ঘর মাটিত অস্ট্রেলিয়ার বিরুদ্ধে অবতীর্ণ হবো আর মোক কব বিচারিম যে নরেন্দ্র মোদী স্টেডিয়াম যখন আহমেদাবাদের নরেন্দ্র মোদী স্টেডিয়াম এনে এখন স্টেডিয়াম যত একলগে 1,30,000 দর্শকে খেল উপভোগ করবো পারে আর সেই খেল সেই দর্শকসকল সম্মুখত বা ঘর মাটিত যেহেতু বিশ্বকাপ জয় করা হওয়াতে বেলেগ বা ঘর মাটির বিশ্বকাপ জয় করার ভারতে একটা অতি অতি সুন্দর ঘর দর্শক সাপোর্ট অতি সহজে পড়িব বা অতি সহজে জয়লাভ করবে সকল চেষ্টা করব আর ইয়ার আগতে চাব যে 2011 বর্ষত ভারতে বিশ্বকাপ জয় করবলে সক্ষম হয়েছিল যত শ্রীলঙ্কায় পরাজিত করেছিল ঘর মাটিতে আর এইবার সকলে আশা করেছে যে 2011 বর্ষর সেই পুনরাবৃত্তি হব 2023 বর্ষত আর এবার বিশ্বকাপ ক্রিকেটের তৃতীয়বার ভারতে বিশ্বকাপ জয় করবলে সক্ষম হবো।